দৰঙৰ লালপুলত বিজেপি মিত্ৰজোঁটৰ অসম গণ পৰিষদ দলৰ মনোনীত প্ৰাৰ্থী হবিবুৰ ৰহমানক উষ্ম আদৰণি। সমাগত বিধানসভাৰ নিৰ্বাচন আৰম্ভ হৈছে গাঁৱে ভূঞে চহৰে নগৰে, এতিয়া নিৰ্বাচনীৰ গৰম বতাহ। প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকল এতিয়া ব্যস্ত নিৰ্বাচনী কুচকাৱাজত। পিছ পৰি থকা নাই 68 নং দলগাঁও সমষ্টিৰ অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী হবিবুৰ ৰহমানো। আজি বিয়লি লালপুলত অনুষ্ঠিত হোৱা নিৰ্বাচনী সভাত উপস্থিত থাকে সহস্বাধিক ৰাইজ। সকলো দলৰ নেতা পালি নেতাসমূহ বৰ্তমান ব্যস্ত নিজৰ নিজৰ দলৰ প্ৰাৰ্থীক জয় কৰাৰ কামত। দলগাঁৱৰ পৰা আন্তাছ আলীৰ ৰিপৰ্ট, আৱালি টাইমছ। ইমান বাহিল হায় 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 হায়, এতিয়া অন্ধকাৰত থকাৰ বাহিৰে কি আছে উপায়? পোহৰাই তুলিব প্ৰতিটো ৰাতি দুখয়নি তলৈ বিজুলী ফ্ৰী, বিজুলী চিন্তা যোৱা পাহৰি আহি আছে কংগ্ৰেছ লৈ গেৰান্তি। দুশই মিনিট ফ্ৰী বিজুলী প্ৰতিটো ঘৰতে আহি আছে কংগ্ৰেছ গেৰান্তিৰ সৈতে। আমাৰ দলৰ প্ৰাৰ্থী নিৰ্বাচিত আব্দুল জব্বৰ চাহেব তেখেতে ব্যৱহাৰ কৰি অসম গণ পৰিষদৰ।